এনেকুৱা ধৰণৰ ভিডিঅ' কিন্তু এতিয়া ইনষ্টাগ্ৰাম বা ফেচবুকত অতিকে ভাইৰেল হৈ আছে গতিকে এনেকুৱা ধৰণৰ ভিডিঅ' আপুনি কেনেধৰণে এক চুটকিমে বনাব আজি আমি সম্পূৰ্ণৰূপে আপোনালোকক জনাবলৈ চেষ্টা কৰিম ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ সম্পূৰ্ণৰূপে চাব যদি ভাল পায় এটা লাইক কৰি লগৰবোৰৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰিব তেনেহ'লে বলক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ আৰু কেনেধৰণে এনেকুৱা ধৰণৰ ভিডিঅ' বনাব পাৰি ঠিক আছে পোনপ্ৰথমে আপোনালোকে প্লে ষ্ট'ৰ অ'পেন কৰিব প্লে ষ্ট'ৰত আপোনালোকে তলত দেখা পাব আপোনালোকে চাৰ্চ বাৰ ইয়াতে চাৰ্চ বাৰত ক্লিক কৰিব ক্লিক কৰি কেনে আপোনালোকে ইয়াতে সাৰ্চ কৰিব ওপৰত সাৰ্চ লিখিব ChatGPT ঠিক আছে ChatGPT ক্লিক কৰিব ChatGPT ক্লিক কৰাৰ পিছত ChatGPT ইনষ্টল কৰি ল'ব ঠিক আছে যেহেতু মোৰ প্ৰথমৰ পৰা ইনষ্টল আছে মই কি কৰিলোঁ ওপেন কৰি দিম ঠিক আছে কৰি ল'ব ঠিক আছে লগইন কৰাৰ পিছত আপোনালোকে তলত দেখিছে এটা অপচন আস্ক ChatGPT ঠিক আছে এনেকুৱা ধৰণে থাকিব আপোনালোকে কি কৰিব মোৰ টেলিগ্ৰাম চেনেলত যাব টেলিগ্ৰাম চেনেলৰ পৰা এটা প্ৰম্পট পাব সেই ফাৰ্ষ্ট প্ৰম্পটটো আনি আপোনালোকে ইয়াতে পেজ কৰি দিব ঠিক আছে একো লিখিব নালাগে ফাৰ্ষ্ট প্ৰম্পটটো আপুনি ইয়াত আনি পেজ কৰি দিয়ক পেজ কৰি দিয়াৰ পিছত আপোনালোকে যেটো কাৰ্চিন আছে কাৰ্চিনত টিপি দিয়ক ঠিক আছে যেতিয়া আপুনি কাৰ্চিনত টিপি দিব ইয়াতে কি কৰিব আপোনাক 20 ভাইৰেল মিনিটছৰ কুকিং ভিডিঅ'ৰ আইডিয়া আপোনালোকক দি দিব ঠিক আছে এতিয়া আইডিয়াটো আপোনালোকক দিছে যে টপিকটো দিছে ধৰ আইডিয়া বা টপিক অৰ্থাৎ আইডিয়াটো দিছে যে কেনেকুৱা ধৰণৰ আপুনি ভিডিঅ' বনাব পাৰে ঠিক আছে ইয়াৰ পৰা আপুনি যিকোনো এটা টপিক ইয়াৰ পৰা চুজ কৰিব ধৰি লওক বোলে মই আজি এইটো ভিডিঅ' বনাম কাইলৈ এইটো ভিডিঅ' বনাম আপুনি চুজ কৰিব যে কোনটো ভিডিঅ' আপুনি ফাৰ্ষ্ট বনাব বিচাৰে ইয়াৰ পৰা চুজ কৰি ল'ব যদি ইয়াৰ পৰা আপুনি ভাল নালাগে তেনেহ'লে তললৈ যাব ইয়াতে দেখিছে ৰিপ্লে টু ChatGPT ইয়াত মোৰ বুলি সাৰ্চ কৰি দিব মোৰ বুলি সেন্ড কৰি দিব আৰু আপোনাৰ 10টা বা 20টা টপিক আপোনাক লিখি দিব ঠিক আছে এতিয়া কথাটো হ'ল আপুনি এই ভিডিঅ' আইডিয়াটো আপোনাৰ পাই গ'ল এতিয়া কথাটো হ'ল আপুনি কেনেধৰণে নেক্সট ভিডিঅ'ৰ কাৰণে আগবাঢ়িব তাৰ কাৰণে আপুনি যাব লাগিব মোৰ টেলিগ্ৰাম চেনেলত সেকেন্ড প্ৰম্পটটো কপি কৰিবৰ কাৰণে ঠিক আছে মোৰ টেলিগ্ৰাম চেনেলত যাব নেক্সট যেটো সেকেন্ড প্ৰম্পট হয় সেই প্ৰম্পটটো আপুনি কপি কৰি লৈ আহিব ঠিক আছে এতিয়া কি কৰিব আপুনি নেক্সট যেতিয়া আমাৰ টেলিগ্ৰাম চেনেলৰ পৰা নেক্সট মানে প্ৰম্পটটো যেতিয়া কপি কৰি আনিব ইয়াতে প্ৰম্পটটো পেষ্ট কৰি দিব ঠিক আছে যেতিয়া প্ৰম্পটটো পেষ্ট কৰিব ইয়াতে কিন্তু এটা অপচন আপোনালোকে দেখা পাব ঠিক আছে ইয়াতে কি কৰিব লাগিব ইয়াতে আপোনাক এনেকৈ পেষ্ট কৰাৰ পিছত আপোনাক তললৈ স্ক্ৰল ডাউন কৰিব আৰু ইয়াতে এটা অপচন মই দেখাই দিব বিচাৰিছোঁ ইয়াতে চাওক ৱেইট ফৰ মাই টপিক ঠিক আছে ৱেইট ফৰ মাই টপিক দেখিছে এতিয়া কি কৰিব আপোনাৰ ধৰি লওক আপোনাক কি কৰিলে ChatGPT 20টা যেহেতু কি কৰিলে আইডিয়া লিখি দিলে আপুনি কি কৰক ইয়াৰ পৰা যোনটো আপুনি ভাল লাগে ধৰি লওক মোৰ এইটো 18 নম্বৰ টপিকটো মোৰ ভাল লাগিছে ঠিক আছে মই 18 নম্বৰ টপিকটো কি কৰিম এই টপিকটো মই কপি কৰিম ঠিক আছে মই ইয়াৰ পৰা গুটেটো কপি কৰি লম ঠিক আছে এনেকৈ গুটেটো কপি কৰিলোঁ ঠিক আছে কপি কৰাৰ পিছত কি কৰিব যেহেতু আপুনি সেই 2 নম্বৰ যেটো প্ৰম্পট আছিল সেই প্ৰম্পটটো আনি ইয়াত পেষ্ট কৰি দিলে পেষ্ট কৰি দিয়াৰ পিছত ইয়াতে দেখিছে ভিডিঅ' এই টপিকৰ ৱেইট ফৰ মাই টপিক এইখিনি ভিডিঅ'ৰ পৰা এনেকৈ গুটেখিনি এনেকৈ তললৈ সিলেক্ট কৰি এইখিনি কাটি দিব ঠিক আছে কাটি দিয়াৰ পিছত কি কৰিব নেক্সট যোনটো আপুনি 18 নম্বৰ মই টপিকটো কপি কৰিছিল টপিকটো ইয়াতে মই পেষ্ট কৰি দিম যেতিয়া পেষ্ট কৰি দিয়াৰ পিছত আপুনি সিম্পলি সেন্ড কৰি দিব ঠিক আছে যেতিয়া সেন্ড কৰি দিব ইয়াতে কি কৰিব ইয়াত আপোনাৰ দেখিছে ভিডিঅ' টাইটেল ধুনিয়াকৈ লিখি দিছে ডিউৰেশ্যন লিখি দিছে আৰু আপোনাৰ কাৰণে কিন্তু ভিডিঅ' প্ৰম্পট ধুনিয়াকৈ কি কৰিলে লিখি দিলে ভিডিঅ' প্ৰম্পট এইটো গুটেটো আপুনি কি কৰিব লাগিব এতিয়া কপি কৰিব লাগিব ঠিক আছে ইয়াৰ পৰা কি কৰিম মই গুটেটো কপি কৰিম ইয়াৰ পৰা ইয়ালে গুটেখিনি কপি কৰিম ঠিক আছে কপি কৰাৰ পিছত আপোনাৰ কাম শেষ তাৰ পিছত যাব লাগিব আপুনি নেক্সট এটা এপ্লিকেশনৰ ফালে ঠিক আছে নেক্সট এপ্লিকেশনটোৰ কাৰণে আপুনি যাব লাগিব প্লে ষ্টৰত সাৰ্চ কৰিব ফ্লো ঠিক আছে ফ্লো এআই বুলি সাৰ্চ কৰিলে আপোনালোকে পাই যাব গুগল ফ্লো বেটা ঠিক আছে এটো ইনষ্টল কৰি ল'ব যেতিয়া ইনষ্টল কৰিব আপোনাৰ এনেকুৱা ধৰণে আহিব আহাৰ পিছত এনেকুৱা ধৰণে আহিব ইন্টাৰফেসটো আহাৰ পিছত আপুনি যিকোনো এটা ইমেইল আইডি দি আপুনি কি কৰিব লগইন কৰি ল'ব ঠিক আছে কাৰণ ইমেইল আইডি আপোনাক এটা লাগিব ইমেইল আইডি যদি আপোনাৰ বেছিকৈ থাকে তেনেহ'লে বেছি বেটাৰ কাৰণ যদি আপোনাৰ প্ৰ সাবস্ক্ৰিপশন ইয়াত নাথাকে তেনেহ'লে আপোনালোকে এটা ইমেইলৰ পৰা 50 ক্ৰেডিটকে পাব আৰু 50 ক্ৰেডিটত আপোনাৰ যদি 15 ক্ৰেডিটকে এটা ভিডিঅ'ত যায় তেনেহ'লে 3টা ভিডিঅ' আৰামত আপুনি বনাব পাৰিব ঠিক আছে তাৰ পিছত কি কৰিব যদি আপোনাৰ জিঅ' সিম আছে তেনেহ'লে আপুনি জিঅ' মাই জিঅ' এপছত গৈ আপুনি জেমিনিৰ পৰা সেইটো ক্লেম কৰিব 349 যদি আপুনি ৰিচাৰ্জ কৰে তেনেহ'লে আপুনি 1000 ক্ৰেডিট পাই যাব আৰু দেখিছে মোৰ এতিয়া আছে 46 ক্ৰেডিট ঠিক আছে মই 3টা ভিডিঅ' আৰামত বনাব পাৰিম ঠিক আছে এতিয়া মই কি কৰিম নিউ অপচনত ক্লিক কৰিম নিউত ক্লিক কৰিম যেতিয়া নিউত ক্লিক কৰিব অলপ সময় আপোনালোকে ওয়েট কৰিব লাগিব কাৰণ এই পেজটো অলপ সময় লোডিং লয় ঠিক আছে অলপ সময় আমি ওয়েট কৰো তাৰ পিছত চাই আছো যে কি আমি সেটিং কৰিম বা কি কৰিম ঠিক আছে মোৰ পেজটো আহি গ'ল এতিয়া দেখিছে ইমেজ অপচনত ক্লিক কৰিম ভিডিঅ' অপচনত ক্লিক কৰিম 9:16 যেহেতু বনাম মই
ৰেচিঅ'টো 9:16 থাকিব দিম ইয়াতে 10 ছেকেণ্ড ক্লিক কৰিম আৰু যিটি ভিডিঅ' প্ৰম্পট মই কপি কৰি আনিছিলোঁ ChatGPTৰ পৰা এইটো পেষ্ট কৰি দিম চিম্পলি পেষ্ট কৰাৰ পিছত দেখিছে চেন অপশ্যনত মই ক্লিক কৰি দিম বছ একো কৰিব নালাগে ইয়াতে আপুনি কোনো ধৰণৰ ইমেজ বনাব নালাগে কোনো ধৰণৰ ডায়লগ ক'ব নালাগে জাষ্ট আপুনি যোনটো ভিডিঅ' প্ৰম্পট তাৰ পৰা আনিছে সেইটো খালি ইয়াত পেষ্ট কৰি চেণ্ড কৰি দিয়ক বছ ইমানেই কথা ঠিক আছে আমি অলপ সময় ৱেইট কৰোঁ ই আউটপুট কেনেকুৱা দিয়ে আপোনালোকক দেখাই আছোঁ ঠিক আছে আপোনালোকে চাব পাৰে মোৰ কি কৰিলে মোক সি ধুনীয়াকৈ এটা ভিডিঅ' ৰেডি কৰি দিলে মই প্লে কৰি দেখাব বিচাৰিছোঁ তাৰপিছত মই দেখাই আছোঁ আপোনাক মই প্লে কৰি ফাৰ্ষ্ট আপোনালোকক দেখাই ল'ব বিচাৰিছোঁ ইয়াতে প্লে কৰি দিছোঁ মই দেখা পালে কিমান এটা ৰিয়েলিষ্টিক মিনিচাৰ AI কুকিং ভিডিঅ' আপোনালোকক দেখালোঁ আৰু এনেকুৱা ধৰণৰ কিন্তু ভিডিঅ' আপোনালোকে চাব পাৰে মিলিয়নছ অফ ভিউ কিন্তু আহি আছে আপোনালোকে এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে যিকোনো প্লেটফৰ্মত আপলোড কৰিব পাৰে হয় ইউটিউবতে হওক নহ'লে আপোনাৰ ইনষ্টাগ্ৰামতে হওক নহ'লে আপুনি ফেচবুকতে কৰিব পাৰে ঠিক আছে কোনো ধৰণৰ প্ৰব্লেম নাই তাৰপিছত আপুনি এই ভিডিঅ'টো ডাউনলোড কৰিবৰ কাৰণে আপোনালোকে ওপৰত দেখিছে তিনিটা ফুটত আপুনি ক্লিক কৰি দিব তাৰপিছত আপোনাৰ ডাউনলোড অপশ্যন দেখিছে ডাউনলোড অপশ্যনত জাষ্ট ক্লিক কৰি দিয়ক যেতিয়া ডাউনলোড অপশ্যনত ক্লিক কৰিব আপোনাৰ ভিডিঅ'টো কিন্তু সম্পূৰ্ণৰূপে ডাউনলোড হৈ আপোনাৰ মোবাইলত ছেভ হৈ যাব ঠিক আছে এতিয়া আপুনি য'ত আপলোড কৰিব বিচাৰে ত'তেই আপলোড কৰিব পাৰে ঠিক আছে আৰু আজি ভিডিঅ'টো আপোনালোক এইখিনি দেখালোঁ অতি শ্বৰ্টকৈ দেখাবলৈ চেষ্টা কৰিলোঁ কাৰণ লং যিমান কৰিম আপোনালোকে চাবলৈ এলাহ কৰে গতিকে আজি ভিডিঅ'টো এইখিনি যদি ভাল পাইছে সকলোৰে মাজত ভিডিঅ'টো শ্বেয়াৰ কৰিব